ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতিৰ নামত অসমত চলিছে কি? বিধ্বস্ত পথে সৰিয়হ ফুল দেখুৱাইছে হাজাৰ হাজাৰ যাত্ৰীক। বিগত ছমাহে সম্পূৰ্ণ নহল ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা দলং। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য শ্ৰীৰামপুৰৰ পৰা সোমাই আহি গোসাইগাঁৱত প্ৰৱেশ কৰিলেই আৰম্ভ হয় এই ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত ৰূপ। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত কেইবাখনো দলং মেৰামতি কৰাৰ বাবে চাৰিলেনযুক্ত পথছোৱাক ওৱান ৱে কৰি দিয়াৰ ফলত দুৰ্ভোগ ভুগিছে যাত্ৰীসকলে। ওৱান ৱে কৰাৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথছোৱাত সঘনাই দুৰ্ঘটনা সংঘটিত হৈ অহাৰ লগতে তীব্ৰ যান জঁটৰ সমস্যাত ভুগি আহিছে স্থানীয় লোকসকল। বিভিন্ন দল সংগঠনে এতিয়াও তেওঁলোকে দাবী জনাইছে যে অতি সোনকালে মূলতঃ গোসাইগাঁৱৰ পৰা কচুগাঁও 25 কিলোমিটাৰ যি পথ আছে, য'ত আচলতে বিভিন্ন ধৰণৰ অসোৱা আছে, য'ত বিভিন্ন দলং বেয়া আছে, বিভিন্ন পথ বিভিন্ন ঠাইত মেৰামতিৰ কাম চলি আছে বা বেয়া হৈ পৰি আছে, সেই ঠাইসমূহ অতি সোনকালে ইয়াক মেৰামতি কৰি দিব লাগে। ইফালে ঘাই পথছোৱাৰ ওপৰত থকা দলঙৰ অংশ প্ৰায় 5 মাহে মেৰামতি নোহোৱাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক। এয়া শিৱসাগৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দৰিকা দলঙৰ দৃশ্য। চাওক কিদৰে দলংখনৰ দুই মূৰে বহি যোৱাৰ উপৰিও বখলা বখলে খহি ৰদ ওলাই মৰণ ফাণ্ডলৈ পৰিণত হৈছে। দুমাহ পূৰ্বে মেৰামতি কৰা হৈছিল যদিও পুনৰ অধিক বিধ্বস্ত হৈ পৰিল দলংখন। কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত নোহোৱাৰ পূৰ্বেই দলংখন মেৰামতি কৰাৰ আহ্বান কৰিছে স্থানীয় ৰাইজে। এই দলংখনৰ অৱস্থাটো একেবাৰে শোচনীয় হৈ আছে। কিন্তু এনেকৈ হৈ থাকিলে মানুহৰ যে আজি সৌ দুদিনমানৰ আগতে ইয়াততো 4টামান ল'ৰা মৃত্যু হৈছে আৰু এনেকৈ হৈ থাকিলেতো দলংখন ভগাৰ চান্সে বেছি থাকে ন। দলংখন একদম বিপদজনক, সংকটজনক হৈ পৰিছে। যোৱা এপ্ৰিল মাহত পুনৰ মেৰামতিৰ কিছু কাম কৰিছিলে কিন্তু সেইবিলাকো অতি নিম্নমানৰ হোৱাৰ বাবে কম দিনৰ ভিতৰতে আচলতে পুনৰ বিধ্বস্ত হৈ পৰিলে আৰু বৰ্তমান মৰণ ফাণ্ডলৈ পৰিণত হৈছে এই দলংখন। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।